দাপৰৰ কুজি হৰিন্দিৰ কথা আমি ভাগৱত শাস্ত্ৰত পঢ়িবলৈ পাইছিলোঁ। ভগৱান কৃষ্ণক চন্দনৰ ফুট পিন্ধাওঁতেই কৃষ্ণৰ শৰীৰৰ স্পৰ্শ পাই হৰিন্দিৰ কুজ ভাল হৈ যুৱতীলৈ পৰিণত হৈছিল। আজি আমি কলিযুগৰ হৰিন্দিৰ বিষয়ে জানিম। পৰমাৰাধ্য যোগবতাৰী পুৰুষ কৃষ্ণগুৰু ঈশ্বৰৰ শ্ৰীচৰণত শতকৌটি সেৱা জনাই আপোনাহব ঈশ্বৰৰ একান্ত ভকত ভক্তৰ চৰণতো দাখি সেৱা নিবেদিছোঁ। লগতে জানি বাও জানিতে ৰৈ যাব পৰা ভুল ত্ৰুটিৰ বাবে ক্ষমা বিচাৰি গুৰুকৃপাৰ মাজলৈ আগবাঢ়ো। জগতৰ মংগলাকাংক্ষী কলিৰ লোকতৰণৰ হেতু কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে প্ৰতি ইংৰাজী মাহৰ চতুৰ্থ ৰবিবাৰে নিকাৰৰ পৰা পৰিত্ৰাণৰ ব্যৱস্থা কৰি দিয়ে। ইংৰাজী 2010 চনৰ 23 মে'ৰ কথা। সিদিনা আছিল মে' মাহৰ চতুৰ্থ ৰবিবাৰ। শিৱসাগৰ জিলাৰ বকতাৰ কৃষ্ণ গগৈ প্ৰভুৰ নেতৃত্বত প্ৰায় 10 জনমান লোক কৃষ্ণগুৰু আশ্ৰমলৈ আহিল। তেওঁলোকৰ প্ৰায়ভাগেই নেকাৰযুক্ত লোক, গুৰুদেৱৰ শৰণাগত হৈ উদ্ধাৰ পাবলৈ আহিছে। কাৰণ চৌদিশে ঢৌ উঠিছে কৃষ্ণগুৰু সেৱাশ্ৰমত প্ৰতি মাহৰ চতুৰ্থ ৰবিবাৰত ৰোগৰ চিকিৎসা কৰা হয়। অগণন লোক লগে লগে ভাল হৈছে। কেৱল অসুখেই নহয়, তেওঁলোকৰ নানাজনে নানান সমস্যা লৈ গুৰুদেৱৰ চৰণ দৰ্শন শৰণ আশ্ৰম দৰ্শনৰ বাবে আহিছে। কুকুৰাঝাৰৰ পৰা কনক বসুমতাৰী প্ৰভুৰ নেতৃত্বত আহিছে এটা দল। লখিমপুৰৰ শ্ৰীকৃষ্ণ প্ৰভুৰ লগত আহিছে গোৱালপাৰাৰ পৰা 60 জনমান। মুছলপুৰৰ পৰা কৃষ্ণ বসুমতাৰীৰ লগত আহিছে প্ৰায় 20 জনমান ৰোগী। এনেকৈ অসমৰ বিভিন্ন ঠাইৰ পৰা অনেকজন আহিছে, নানান সমস্যা বেমাৰ আদি নানান সমস্যাৰ সমাধান বিচাৰি, নানা ৰোগৰ পৰা পৰিত্ৰাণ বিচাৰি। শৰণগৃহৰ বাহিৰ ভিতৰ কৃষ্ণধাম আশ্ৰমৰ বাৰাণ্ডা কীৰ্তনঘৰ সকলোতে ভক্তৰ ভিৰে বীৰ্দি বাট নোহোৱা পৰিৱেশৰ সৃষ্টি হ'ল। জগতৰ জীৱৰ ত্ৰাণকৰ্তা কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে কাৰোবাক তেৰাৰ আজানুলম্বিত হাতেৰে স্পৰ্শ কৰি স্মৰণ দিছে। লগে লগে তেওঁ আৰোগ্য হৈছে, কাৰোবাক স্পৰ্শ নকৰাকৈ স্মৰণ দিছে, তেওঁ আৰোগ্য লভিছে সেই মুহূৰ্ততে। কোনোজনক আকৌ কৈছে আজিৰ পৰা তোৰ একো বেমাৰ নাই যা, সেই মুহূৰ্ততে তেওঁ নিকাৰ মুক্ত হৈছে। কাৰোবাক আকৌ কৈছে অমুকটো খাবি ভাল পাবি, কাৰোবাক যোগাসন শিকাইছে, কাৰোবাক খোজকঢ়াৰ নিৰ্দেশ দিছে। এনেদৰে গুৰুদেৱে নানাজনক নানাভাৱে নিৰাকৰণ দিয়ে। বিষত ছাতি ফুটি কৰি থকা কোনো কোনোক কৈছে বিষ নাই যা, তই চাচোন আছে নেকি, সিজনেও আনন্দাশ্ৰু বোৱাই কয় নাই প্ৰভু এতিয়া নাই। কৃষ্ণ গগৈ প্ৰভুৰ লগত প্ৰায় 22 বছৰীয়া গাভৰু ছোৱালী এজনী আহিছে। তাই বহু বছৰ ধৰি বিষত ভুগি আছিল, কঁকাল পৰা বহিৰ দৰে খোজকাঢ়িব লাগে, বিষত শৰীৰ জৰ্জৰিত হৈ পৰিছে। দেউতাকে বোলে নানান চিকিৎসক ওজা বেজালী কবিৰাজ বৈদ্য আদিৰ দ্বাৰা চিকিৎসা কৰালে, গাঁৱলীয়া ঔষধো খোৱালে, তথাপি তাইৰ বেমাৰ ভাল নহয়। কৃষ্ণগুৰু সেৱাশ্ৰমৰ কথা শুনিছে যদিও তাত যে ভাল হ'ব তেওঁৰ বিশ্বাস নহয়। তথাপি বহুতৰ কথামতে নিজে নাহিলেও অন্তত কৃষ্ণ গগৈ আৰু নিজৰ পৰিবাৰক ভৰসা কৰি আশ্ৰমলৈ পঠিয়াই দিলে। তিনিমূৰীয়া বুঢ়ীৰ দৰে চুচৰি চুচৰি আনৰ গাত ভেজা দি ছোৱালীজনী গুৰুদেৱৰ কাষলৈ আহিল। কৃপা কৰি গুৰুদেৱে কৰ্ণমূলে কৃষ্ণগুৰু নাম দিলে আৰু এটা ফুল হাতত তুলি দি ক'লে, যা মা, তই এই ফুলটো খাই কৃষ্ণগুৰু কৃষ্ণগুৰু কৈ থাক। ছোৱালীজনীক ধৰি ধৰি আশ্ৰমৰ বাৰাণ্ডালৈ লৈ যোৱা হ'ল। 2 মিনিট সময় চকুমুদি কৃষ্ণগুৰু নাম লোৱাৰ পাছত ছোৱালীজনী নিজে থিয় হ'ল। সমস্তজনৰ সন্মুখতে তিনিমূৰীয়া ৰোগী হৈ পৰিল সুন্দৰী যুৱতী। কাষতে থকা মাতৃয়ে
কন্যার এই পরিবর্তন দেখি ভক্তি আবেগত কান্দি দিলে। ডাঙর ডাঙরক কান্দি কান্দি কৃষ্ণগুরু ধ্বনি করিব ধরিলে। আন আন ভক্তসকলেও জয় কৃষ্ণগুরু ধ্বনিরে আশ্রমর পরিমণ্ডল মুখরিত করিলে। কৃষ্ণ গগৈ প্রভুয়ে আনন্দতে দেউতাকলৈ ফোন করে জীয়েকর আরোগ্যতার কথা জানালে। সিফালর পৰা দেউতাকে উত্তর দিলে, হবই নোৱাৰে, অসম্ভব, তোমার কথা মই কেতিয়াও বিশ্বাস নকৰো, মোক তোমালোকে মিছা কথা কৈছা। তেতিয়া গগৈ প্রভুয়ে তেওঁর পরিবারক ফোনটো দি কথা পাতিবলৈ দিলে। পত্নীর মুখর পৰা যেতিয়া শুনা পালে যে জীয়েক থিয় হৈছে খোজ কাঢ়িছে, তেতিয়াও তেওঁর বিশ্বাস নহল। সেইদিনা অর্থাৎ 23 তারিখের রাতিয়েই তেওঁলোকর গাড়িখন ঘরমুখী হল। রাতিপুৱা গাঁও পোৱার পাছত যেতিয়া জীয়েকে গাড়ির পৰা নামি খোজ কাঢ়ি কাঢ়ি গৈ ঘরের বারান্দাত থিয় হল, তেতিয়াহে পিতৃর বিশ্বাস আহিল। জীয়েকক দেখি পিতাকে কান্দি পেলালে। অতদিন কৃষ্ণগুরুক নেদেখা নজনাকৈ আনৰ কথা শুনি যিজনে গালি গালাজ কৰি আছিল, সেইজনৰ মনৰ অৱস্থা আজি সম্পূৰ্ণ সলনি হল। কৃষ্ণগুরুর কৃপাতে আজি তেওঁৰ মূৰমুখ জীয়েকে জীৱন ঘূৰাই পালে। 20 বছৰীয়া বার্ধক্য গুচি যৌৱন আহিল। এই অলৌকিক মহিমাৰ কথা গোটেই গাঁওখনৰ লগতে চুবুৰীয়া গাঁৱতো বিয়পি পৰিল। ছোৱালীজনীক চাবলৈ মানুহৰ ভিৰ লাগিল। ইয়াৰ পাছতে সেই ঠাইৰ বহুতো লোক কৃষ্ণগুৰু প্ৰভুক চাবলৈ আহি এক নামত শৰণাপন্ন হ'ল। জয় কৃষ্ণগুৰু।